নমস্কার এই মুহূর্তত আহি পৰিছে ৰাজ্যবাসীৰ কাৰণে এখন দিয়াৰ কেবাটাও বিগ ব্ৰেকিং নিউজ আজি ফেব্ৰুৱাৰী মাহৰ 4 তাৰিখ আৰু এই ধৰণৰ খবৰবোৰ প্ৰতিদিনে চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব কালিৰ পৰা চলি আছে ৰাজ্যত অবৈধ স্বামীক গ্ৰেপ্তাৰ কৰা অভিযান ইজন স্বামীৰ পিছত সিজন স্বামী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ নিৰ্দেশত ৰাজ্যখনৰ সুকে কোণে চলিছে আৰক্ষীৰ গ্ৰেপ্তাৰ অভিযান পত্নী গৰ্ভৱতী হলেও ৰেহাই নাপাব বেআইনী স্বামীয়ে মুখ্যমন্ত্ৰীৰ তৰফৰ পৰা কোৱা হৈছে পত্নী যদি গৰ্ভৱতী হয় তেন্তে ৰেহাই নাপাব বেআইনী স্বামীয়ে কঠোৰ হৈ পৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মা গ্ৰেপ্তাৰ হোৱা 2000ক শাস্তি হলেহে বাল্য বিবাহৰ পৰা ৰক্ষা পাব লাখ লাখ কিশোৰীয়ে সন্তান থাকিলেই বুলি মাৰ্ডাৰ কৰা লোকক চৰকাৰে এৰি দিব নেকি বুলি মুখ্যমন্ত্ৰীৰ তৰফৰ পৰা মন্তব্য আহিছে কোলাত কেঁচুৱা থাকিলেই বুলি দৰ্শনকাৰীক এৰি দিব নেকি আইনে অসমত বাল্য বিবাহ বন্ধ হ'বই লাগিব ভুক্তভোগী পত্নীক সাহায্য প্ৰদান কৰিব চৰকাৰে লাখ লাখ ছোৱালীক বচাবলৈ এটা প্ৰজন্মই কষ্ট পাবই লাগিব বুলি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই আজি ঘোষণা কৰিছে বাল্য বিবাহ ৰোধ কৰিবলৈ কঠোৰ হৈ পৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মা আজি সন্ধিয়াৰ আন এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে এবাৰ স্বামীৰ মুক্তিৰ দাবীত থানা ভঙাৰ চেষ্টা কৰিছে এদল মহিলাই এবাৰ থানাৰ সন্মুখত হাজাৰ হাজাৰ মহিলা উপস্থিত হৈছে এফালে প্ৰতিবাদ সাব্যস্ত কৰিছে স্বামীৰ মুক্তিৰ দাবীত থানা ভঙাৰ চেষ্টা কৰিছে এদল মহিলাই মৰিগাঁও জিলাৰ লাহৰিঘাট থানাত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে আৰক্ষীৰ বাধাক নেওচি থানাত প্ৰৱেশ কৰিছে এদল মহিলা নিজ স্বামীক গ্ৰেপ্তাৰ কৰাৰ পিছত এইদৰে উত্তপ্ত হৈ পৰিস্থিতিয়ে পৰিছে থানাখনৰ চৌহদ থানাত স্বামীক বিচাৰি কান্দোনৰ ৰোল উঠিছে মহিলাগৰাকী যোৱা নিশা লাহৰিঘাট আৰক্ষীয়ে আটক কৰিছিল 4জন বেআইনী স্বামীক আৰু ইয়াৰ পিছত দেখিবলৈ পোৱা গৈছে থানাত একাংশ মহিলা আৰু নিজ স্বামীক উদ্ধাৰ কৰিবৰ কাৰণে নিজ স্বামীৰ কাৰণে থানাত এইদৰে আহি উপস্থিত হৈছে পত্নীসকল আৰু থানা ভঙাৰ চেষ্টা কৰিছে আটক কৰিছিল ইলিয়াছ আলী আবু হানিফ গুণ্ডৰ বৰদলৈ নাজিৰুল ইছলামক আৰু ইয়াৰ পিছতেই থানা চৌহদত অনাকাংক্ষিত পৰিৱেশৰ সৃষ্টি কৰিছে আত্মীয় আজি সন্ধিয়াৰ আন এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে 14 বছৰৰ তলৰ কিশোৰীক বিয়া পতাসকলে নাপায় এতিয়া জামিন যিসকল অবৈধ স্বামী গ্ৰেপ্তাৰ হৈছে বেআইনী স্বামী যিসকল গ্ৰেপ্তাৰ হৈছে সেইসকলে যদি 14 বছৰৰ তলৰ ছোৱালীক বিয়া পাতিছে তেন্তে তেওঁলোকে কোনো পৰ্যায়েই জামিন নাপায় বুলি আজি মুখ্যমন্ত্ৰীৰ তৰফৰ পৰা কোৱা হৈছে 14 বছৰতকৈ ওপৰৰ কিশোৰীক বিয়া কৰাসকলে জামিন পাব বাল্য বিবাহক লৈ কোনো আপোচ কৰা নহয় বুলি মুখ্যমন্ত্ৰীৰ তৰফৰ পৰা কোৱা হৈছে কঠোৰৰ পৰা কঠোৰতম ব্যৱস্থা গ্ৰহণ কৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই কোনো পৰ্যায়ত তেওঁলোকক ৰেহাই দিয়া নহ'ব বুলি উল্লেখ কৰিছে মুখ্যমন্ত্ৰীয়ে এতিয়ালৈ 2211জন বাল্য বিবাহ কৰোৱা স্বামীক গ্ৰেপ্তাৰ হৈছে আৰক্ষীৰ অভিযান নিৰৱিচ্ছিন্নভাৱে চলিছে আৰু চলি থাকিব বুলি মুখ্যমন্ত্ৰীৰ তৰফৰ পৰা কোৱা হৈছে কাজী ব্যৱস্থাক নিয়ন্ত্ৰণ কৰিব উপায়ুক্তসকলে 2026চনৰ নিৰ্বাচনলৈ চলি থাকিব বাল্য বিবাহৰ বিৰুদ্ধে তীব্ৰ অভিযান বাল্য বিবাহ বিৰোধী অভিযানক লৈ এতিয়া মুখ খুলিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাই এক প্ৰকাৰৰ কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাই আৰক্ষী কঠোৰ হৈ পৰিছে থানাই থানাই নি এজনৰ পিছত আনজন স্বামীক গ্ৰেপ্তাৰ কৰিছে জেলত ভৰাই থৈছে এতিয়া ৰঙাগড়ৰ যেন আলহী হৈ পৰিছে বাল্য বিবাহ কৰোৱা স্বামীসকল ইফালে আজি মানকাছৰত আন এটা ডাঙৰ ঘটনা সংঘটিত হৈছে হিমন্ত বিশ্ব শর্মা চৰকাৰৰ দিনত মানকাছৰত ভয়ংকৰ ঘটনা পিতৃ মাতৃক জেললৈ নিয়াৰ ভয়ত নাবালিকা বোৱাৰীৰ আত্মহনন 11 বছৰ পূৰ্বে স্থানীয় এজন যুৱকৰ সৈতে
বাল্য বিবাহ হয়েছিল বোয়ারীগড়ী বাল্য বিবাহ করার পিতৃ মাতৃক গ্রেপ্তার করার ভয়তে নিশা চরম সিদ্ধান্ত বাছি লৈছে বোয়ারীগড়ী 2012 সনত মনোজ নামের যুবকজনের সঙ্গে বাল্য বিবাহ হয়েছিল মহিলাগীর কোভিডত স্বামীক হেরুয়াইছিল মহিলাগীয়ে এতিয়া মহিলাগীর মৃত্যুর পাশতে কান্দুনত ভাগি পড়ছে সন্তান দুটি মানকাছর জাউডাঙা পুবের গাঁত এই করুণ ঘটনা সংঘটিত হয়েছে ঘটনা সন্দর্ভত আরক্ষীর তদন্ত ইতিমধ্যে অব্যাহত আছে বলে জানিবা গেছে আন এটা খবর হয়েছে খুনওয়ালর গৃহ জিলা সর্বানন্দ খুনওয়ালর গৃহ জিলা মাজুলিত 24 জনক জামিন করা হয়েছে জামিন বিচারি আদালত দ্বারস্থ হয়েছিল পরিয়ালর লোক নাবালিকাক বিয়া করার অভিযোগত গ্রেপ্তার করেছিল আরক্ষী মাজুলিত গ্রেপ্তার হওয়া 24 স্বামী ইতিমধ্যে জামিন লাভ করেছে আটাইকেজন অভিযুক্তই লাভ করেছে জামিন বলে জানিবা গেছে সর্বানন্দ খুনওয়ালর ঠাইত এনেদরে জামিন লাভ করেছে এই অভিযুক্ত কেজনে অভিযুক্ত মন্তব্য নুলার বাবে আদালতে মঞ্জুর করেছে জামিন জামিন বিচারে আদালতের দ্বারস্থ হয়েছিল পরিয়ালের লোক আর অবশেষত নাবালিকাক বিয়া করা এই অবৈধ স্বামীয়ে জামিন লাভ করেছে আজির সন্ধ্যার আন একটা গুরুত্বপূর্ণ খবর হয়েছে আজি এক ভয়ঙ্কর অগ্নিকাণ্ডর সূত্রপাত ঘটেছে জুইত যাহ কইছে আটটাকই বাসগৃহ দুলিয়াজানর বিষ্ণুনগরত সংঘটিত হয়েছে এই ঘটনা অগ্নিকাণ্ডর ফলত সম্পূর্ণরূপে জুইত যাহ গৈছে আটটাকই বাসগৃহ অগ্নিকাণ্ডর ফলত বিস্ফোরণ দুটাকই সিলিন্ডারও বিস্ফোরণ হয়েছে অইল ইন্ডিয়া লিমিটেডর 6খনকৈ অগ্নি নির্বাপক বাহিনীর বাহনেরে জুই নিয়ন্ত্রণের চেষ্টা করা হয়েছে অবশ্য অগ্নিকাণ্ডর ফলত কোনো লোক হতাহত হওয়া নাই জুইত যাহ গৈছে কেবা লক্ষাধিক মূল্যর সা সম্পত্তিও ভবেশ গগৈ নামের লোকজনের আটটাকই ভাড়াটিয়া ঘর সম্পূর্ণরূপে ভস্মীভূত হয়ে পড়েছে আর ঘটনা কেন্দ্র করে অঞ্চলট এতিয়া তীব্র চাঞ্চল্যর সৃষ্টি হয়েছে আর একটা খবর হয়েছে গ্রেপ্তার হওয়ার বয় শুকুরালির শুকুরালিয়ে সোশ্যাল মিডিয়াত লিখিছে মোক কোনেও যাতে সন্দেহ নকরে কিয়নো মোর বুয়ারীখনের বর্তমান বয়স হয়েছে 20 বছর 2 মাহ 2 দিন 19 সেকেন্ড ইফালে রাজ্যজুড়ি বাল্য বিবাহর বিরুদ্ধে চলিছে আরক্ষীর জোরদার অভিযান প্রতিখন জিলাতে অভিযান চলাইছে আরক্ষী গ্রেপ্তার হয়েছে বাল্য বিবাহর সঙ্গে জড়িত শতাধিক লোক ইয়ার ভিতর বাল্য বিবাহ করার দরার লগতে আছে পরিয়ালর লোক আত্মীয় বাল্য বিবাহর বিরুদ্ধে চলা অভিযানের মাজতে সোশ্যাল মিডিয়াত ভাইরাল হয়েছে একটা পোস্ট এই পোস্ট লিছে শুকুরালি নামের ফেসবুক একাউন্টের পর শুকুরালি বলে কলে হয়তো বর্তমান চিনি পোয়া কোনো নোপা কোনো মানুষ নাই সোশ্যাল মিডিয়াত খুবই চর্চিত এজন ব্যক্তি নাম হয়েছে শুকুরালি প্রায় শুকুরালির ভিডিও মিম ফটো আদি ভাইরাল হয়ে থাকে সামাজিক মাধ্যমত